হাই ফ্ৰেণ্ডছ, মোৰ পাকঘৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকলৈ। একচুৱেলি এইটো মোৰ নিজৰ ৰেচিপি নহয়, মই ফ্ৰাইড ৰাইচ খাইছিলোঁ আজি, তাৰে ভাইয়াজনে বনাই আছিলে। মই ভাবিলোঁ সৰুতে ক্লিপিংছ লৈ লওঁ, তো সেইটোৰ কাৰণে ভাইয়াজনে কেপচিকাম লৈছে আৰু আপোনাৰ কবি লৈছে, গাজৰ লৈছে, পিঁয়াজ লৈছে আৰু বৰ ধুনীয়াকৈ চপ কৰি লৈছে। তো কেৰাহীটো গৰম কৰি লৈছিলে প্ৰথমতে, তাৰপিছতে এৰাউণ্ড 2-3 চামুচমান আপোনাৰ তেল দি দিছিলে, তাৰপিছতে এই আণ্ডাটো আপোনাৰ ভুৰ্জি নিচিনাকৈ বনাই লৈছিলে। তাৰপিছতে আপোনাৰ তেখেতসকলে ৰেডি কৰি ৰখা চিকেন লৈছিলে আৰু খুব ধুনীয়াকৈ লৰাই লৰাই গৈছিলে। এয়া চাওক, এইটো টাইমত সিহঁতি গেছটো সাধাৰণতে হাই ফ্লেমতে ৰাখে। এতিয়া বৰ্তমান কবি দিছে আপোনাৰ, কি কয়, কেপচিকাম দিছে, অলপ ভেজেছবোৰ অলপ অলপ ফ্ৰাই কৰি লৈছে। এয়া চাওক, তেখেতসকলে কৰি আছে। ইন বিটুইন মই ক'ব বিচাৰিছোঁ, আপোনালোকে যদি মোৰ চেনেলটো ভাল পায় গাইজ, তো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু সদায় মোৰ ভিডিঅ'ছবোৰ চাই থাকিব আৰু ভাল পোৱা দি থাকিব। আৰু ইন বিটুইনত অকণমান শ্লাইটলি তেখেতসকলে যিহেতু ৰেষ্টুৰেণ্টৰ ষ্টাইলত বনাইছিলে, তো অলপ কেপচিকাম, চৰি, আজিনমটো দি দিছিলে। আৰু এতিয়া এৰাউণ্ড দ্য বইল অলৰেডি বইল্ড ৰাইচ, মানে যোনটো বনাই থোৱা ৰাইচখিনি আপোনাৰ ইয়াতে দি দিছে আৰু হাই ফ্লেমত আপোনাৰ কুক কৰিবলৈ দিছে। এই টাইমত আপোনাৰ অলপমান চয়া চচ দিলে, অলপ হোৱাইট ভিনেগাৰ দিছে। মোক সুধিছিলে তেখেতসকলে কিমান স্পাইচি খাম, মই বোলো তোমালোকে যিমান স্পাইচি বনাব পাৰা দি থাকা। এইটো টাইমত তেখেতসকলে অলপমান ধনিয়া গুড়ি দিছিলে, এয়া ৰেড চিলি পাউডাৰ, অলপ নিমখ দি দিছিলে আৰু এয়া অলপমান, কি কয়, চিলি চচ দি দিছিলে। আৰু এয়া হ'ল আপোনাৰ ৰেড চিলি চচ, সেইটো গ্ৰীণ চিলি চচ আছিলে আৰু হাই ফ্লেমত এইদৰে তেখেতসকলে বনাই গৈছিলে। এয়া চাওক, খাবলৈতো মোৰ ভাল লাগিলে, তো মই ভাবিলোঁ চলো এই ৰেচিপিটো কিয়নো আপোনালোককো দেখুওৱা যায়। আৰু এয়া চাওক কি ধুনীয়াকৈ আপোনাৰ হৈ আছে ফ্ৰাইড ৰাইচখিনি। তো গাইজ, মোৰ ভিডিঅ'জবোৰ চাব, লাইক কৰিব দেই। আপোনালোকে লাইক কৰিলে মোৰ, ময়ো মটিভেশ্যনেল পাওঁ অকণমান নিজেও বনাবলৈ, আপোনালোকক দেখুৱাবলৈ। তাৰপিছত এয়া চাওক কি ধুনীয়াকৈ ৰাইচখিনি অলমষ্ট হৈ গৈছে ছাৰ্ভ কৰিবলৈ। এইটো টাইমত প্লেটিং কৰিলে আৰু মই ধুনীয়াকৈ খাই ল'লোঁ, ভাল লাগিলে। তো চি ইউ গাইজ নেক্সট টাইম, বহুত জল্দি লগ পাইছোঁ, বাই বাই।